নমস্কাৰ ফ্ৰেণ্ডছ, মই শম্ভু। ছাকচেছ বিহুলৈ আকৌ এবাৰ স্বাগতম জনাইছোঁ। আজি আৰম্ভ কৰিছোঁ আমি যিটো 22 তাৰিখৰ যিটো ছেপ্টেম্বৰৰ 22 তাৰিখৰ যিটো 3টা শ্বিফ্ট, ফাৰ্ষ্ট শ্বিফ্ট, ছেকেণ্ড শ্বিফ্ট আৰু থাৰ্ড শ্বিফ্টৰ যি কুৱেশ্যনবোৰ আছে আমি একেলগত কৰি আপলোড দি আছোঁ। ঠিক আছে, ইয়াত বহুতো কুৱেশ্যন ছায়েন্সৰ আছে আৰু ৰিজনিং আছে, মেথো আছে। তো আহক আমি ষ্টাৰ্ট কৰোঁ। তো ফ্ৰেণ্ডছ, আগতে কৈ দিছোঁ এই কুৱেশ্যনবোৰ আমি একেটা জ'নৰ নহয়, আমি মালিগাঁও জ'নৰ নহয়, বেলেগ বেলেগ জ'নৰ পৰা কালেকশ্যন কৰিছোঁ। বিলাসপুৰ, কলকাতা, চিকান্দ্ৰাবাদ, হায়দৰাবাদ, তেনেকুৱা জ'নৰ পৰা আমাৰ কুৱেশ্যনবোৰ কালেকশ্যন কৰিব লগা হয়। তো টোটেল অসমৰ লগত মিলিব সেইটো আমি গেৰাণ্টি দিব নোৱাৰোঁ। তো তথাপিও এইটো কুৱেশ্যনটো চালে আপোনালোকে পেটাৰ্ণটো গম পাব আৰু বেলেগ বেলেগ জ'নৰ কুৱেশ্যন চোৱাটো ভাল। কিয়? আপোনাৰ বেলেগ বেলেগ জ'নৰ কুৱেশ্যনবোৰ আমাৰ মালিগাঁও জ'ন, গুৱাহাটী জ'নত কমন পৰাৰ চান্স বেছি থাকে আৰু কমনটো আহেই, ৰিপিটো হৈ আছে। তো আশা কৰোঁ যদি চাই যায় আপোনাৰ ভালেই হ'ব। ঠিক আছে, তো আহক আমি ষ্টাৰ্ট কৰোঁ। প্ৰথম কুৱেশ্যনটো হৈছে, নিয়ন্ত্ৰক আৰু মহালেখা পৰিষদৰ কাৰ্যকাল কিমান বছৰ হয়? এইটো হ'ল ফ্ৰেণ্ডছ 6 বছৰ হয়। কেগৰ যিটো কাৰ্যকাল হয় সেইটো আপোনাৰ 6 বছৰ হয়। নেক্সট আহক কুৱেশ্যন নম্বৰ 2, এপেলক এইটো ৰিজনিং হয়। এপেলক যদি ELPPA লিখা হয় তেন্তে ডগক কি লিখা হ'ব, একেই ভাষাত কি লিখিব? তো এইটো হ'ল, চাওক এইটো ৰিজনিং হয়, এপেলটো উল্টাই দিছে ডাইৰেক্ট মিৰৰ ইমজৰ নিচিনা। আমি যিটো দৰ্পণত যিটো আমি প্ৰতিবিম্ব দেখোঁ সেই ছেম উল্টাই দিলে যেনেকুৱা হয় ঠিক তেনেকুৱাই আপোনাৰ ডগক আপুনি উল্টাই দিলে গড হৈ যায়। ঠিক আছে, কি লিখিছে লাষ্টৰ পৰা লিখি আহিছে, ই লিখিছে, তাৰপিছত এল লিখিছে, PPA। ঠিক আছে, লাষ্টৰ পৰা চিৰিয়েল লিখি গৈ আছে। ছেইম আপুনি যদি ডগক লাষ্টৰ পৰা লিখে কি লিখিব, প্ৰথম লাষ্ট অক্ষৰ জি, তাৰপিছত অ', তাৰপিছত আপুনি ডি লিখিব, তাৰমানে গড হয়, আপোনাৰ এনচাৰটো হ'ব গড। ফ্ৰেণ্ডছ আহক নেক্সট কুৱেশ্যন। ইদানিং যিটো ডাঙৰ মোবাইল ফেক্টৰী, এটা ডাঙৰ এটা মোবাইল ফেক্টৰী উদ্ঘাটন কৰা হৈছে, আমাৰ প্ৰধানমন্ত্ৰী মোদীজী আছিল সেইটো, আৰু ছামচুঙৰ কোম্পানী হয় এইটো, প্লেচটো হৈছে মানে সুধিছে ক'ত উদ্ঘাটন কৰা হৈছে, এইটো হ'ল নয়দা। ঠিক আছে, নয়দাত উদ্ঘাটন কৰা হৈছে। নেক্সট আহক আপোনাৰ ডুৰাণ্ট। ঠিক আছে, ডুৰাণ্ট যিটো আন্তৰ্জাতিক যিটো সীমাৰেখা হয়, ডুৰাণ্ট ৰেখাটো কোন কোন দেশৰ ভিতৰত হয়? এইটো ভাৰত আৰু আফগানিস্তানৰ মাজত যিটো ৰেখা হয় সীমা, এইটো হ'ল আপোনাৰ ডুৰাণ্ট নাম। নেক্সট কুৱেশ্যন, ভীমৰ ফুল ফৰ্ম কি? ভীমৰ ফুল ফৰ্ম হৈছে ভাৰত ইণ্টাৰফেচ ফৰ মানি। ঠিক আছে, এইটো আমি যিটো মোবাইলত এপ ইউজ কৰোঁ পইচা ট্ৰেঞ্জেকশ্যন কৰাৰ কাৰণে, এইটো হ'ল ভাৰত ইণ্টাৰফেচ ফৰ মানি। নেক্সট আহক, দক্ষিণ ভাৰতৰ আটাইতকৈ উত্তপ্ত মাহ কোনটো, মানে হট যিটো হয় খুব গৰম পৰে এই মাহটো হ'ল এপ্ৰিল মাহ। ঠিক আছে, দক্ষিণ ভাৰতৰ। নেক্সট হৈছে আপোনাৰ, বৰফ বিগলিত হ'লে ডেশ কি হয় তাৰমানে? তো এইটো যিটো প্ৰতিক্ৰিয়া হয়, বৰফৰ আয়তন কমে, আমি যিটো পাইছোঁ বৰফ বিগলিত হ'লে আয়তন কমে। ঠিক আছে, নেক্সট, ফ্লিপকাৰ্টৰ চি ই অ' আপোনাৰ হৈছে কল্যাণ কৃষ্ণমূৰ্তি। ঠিক আছে, নেক্সট হৈছে, আণ্ডাৰ 17 ফুটবল ৱৰ্ল্ড কাপ উইনাৰ, 17 বছৰৰ তলৰ যিটো ৱৰ্ল্ড কাপ উইনাৰ হয় কোন দেশে আপোনাৰ জয়লাভ কৰিছিল, এইটো হ'ল ইংলেণ্ড। আৰু কাৰ এগেইনষ্টত খেলিছিল, এইটো স্পেইনৰ এগেইনষ্টত খেলি ফাইনেলত জয়লাভ কৰিছিল। নেক্সট হ'ল আপোনাৰ, সাপৰ গাত যিটো ৰিং থাকে, ৰিঙৰ সংখ্যা কিমান, এইটো হ'ল 220, 220টা থাকে। নেক্সট, নন্দাদেৱী নেশ্যনেল পাৰ্ক ক'ত অৱস্থিত, এইটো হ'ল উত্তৰাখণ্ড। মুস্তাক আলী ট্ৰফি বিজেতা কোন? ঠিক আছে, মুস্তাক আলী ট্ৰফি বিজেতা হ'ল আপোনাৰ দিল্লী, আৰু যাৰ এগেইনষ্টত জিকিছিল সেইটো হ'ল ৰাজস্থান। ঠিক আছে, ৰাজস্থানক হেৰুৱাই দিল্লী জিকিছিল। তো নেক্সট আহক কুৱেশ্যন নম্বৰ 13, যদি ফেব্ৰুৱাৰী মাহৰ 2015 শনিবাৰ হয় তেন্তে 65 দিন পিছত আপোনাৰ কি বাৰ হ'ব? ঠিক আছে, আমি 65 দিন যিটো আছে ইয়াৰে আপুনি 7ৰে ভাগ দিয়ক। ঠিক আছে, 7ৰে ভাগ দিলে 7 × 9 = 63 হয়। ঠিক আছে, 9 বাৰ যোৱাৰ পিছতো, ঠিক আছে, আপোনাৰ 2 = 65 হয়, ইয়াত 2 ৰিমাইণ্ডাৰ থাকে, মানে 2 বাছি যায়। ঠিক আছে, এই 2 সংখ্যাটো আপুনি ইয়াত শনিবাৰ দিয়া আছে, এই শনিবাৰৰ লগত 2 প্লাছ কৰি দিয়ক, কি হ'ব, দেওবাৰ, সোমবাৰ, আপোনাৰ এনচাৰটো হ'ব সোমবাৰ। ঠিক আছে, নেক্সট হৈছে এটা ৰিজনিং ফ্ৰেণ্ডছ, এইটো হ'ল দিয়া আছে আপোনাৰ এটা ছিৰিজৰ, 4, 16, তাৰপিছত 36, 64।
ইয়াৰ পিছত আপোনাৰ কি আহিব, ঠিক আছে? কি সংখ্যাটো কি আহিব, এইটো হ'ল আপোনাৰ এশ, কেনেকৈ হয় এইটো চাওক। চাৰি আপোনাৰ চাৰিটো হ'ল দুইৰ স্কুৱাৰ হয়, ঠিক আছে? তাৰপিছতে চাৰিৰ স্কুৱাৰ হ'ল আপোনাৰ ষোল্ল, তাৰপিছত আছে ছিক্সৰ স্কুৱাৰ হ'ল আপোনাৰ ছত্ৰিছ, তাৰপিছত এইটৰ স্কুৱাৰ হ'ল আপোনাৰ 64, ঠিক আছে? তো নেক্সট হ'ব আপোনাৰ 2 4 6 8, এইটো দহ, দশৰ স্কুৱাৰ আপোনাৰ 100 হয়, ঠিক আছে? আপোনাৰ এনচাৰটো হ'ব 100। ফ্ৰেণ্ড, শ্ৰীলংকাৰ ৰাজধানী কি? শ্ৰীলংকাৰ ৰাজধানী হয় শ্ৰী জয়াবৰ্ধনে কট্টি। তো ফ্ৰেণ্ডছ, আগত কলম্বো আছিলে, কিন্তু এইটো চেঞ্জ কৰা হৈছে, আপোনালোকে জানি থওক। শ্ৰী জয়বৰ্ধনা কট্টি আপোনাৰ হেৰি হয়, ৰাজধানী হয় শ্ৰীলংকাৰ। নেক্সট হৈছে কলকাতা চহৰটো কোনখন নদীৰ পাৰত হয়, এইটো হ'ল হুগলী নদীৰ পাৰত, ঠিক আছে? নেক্সট 17 কুৱেশ্যন নম্বৰ, কেপচুলৰ ওপৰত থকা আৱৰণটি কি দ্বাৰা তৈয়াৰ কৰা হয়? তাৰপিছত তাৰমানে হ'ল আমি যে কেপচুলটো খাওঁ, মেডিচিন কেপচুল, ইয়াৰ ওপৰত যে কভাৰটো থাকে, এইটো কি দি তৈয়াৰ কৰা হয়? এইটো হ'ল ষ্টাৰ্চ, ষ্টাৰ্চ নামে যেটা মেটেলছ আছে, ষ্টাৰ্চ বুলি কয়, এইটো দি আমি তৈয়াৰ কৰিব লাগে, ঠিক আছে? ফ্ৰেণ্ডছ, নেক্সট কুৱেশ্যন হৈছে আপোনাৰ, এটা বস্তু যদি 450 টকাত বিক্ৰী কৰা হয়, তেন্তে বস্তুটোৰ ওপৰত আপোনাৰ 10% ক্ষতি হয়, লছ হয়, ঠিক আছে? 10% যদি লছকৈ বিক্ৰী কৰিছে আৰু 450 বিক্ৰী কৰিছে, ঠিক আছে, বস্তুটো, তেন্তে ইয়াৰ কিনা দাম কিমান আছিল? তো ফ্ৰেণ্ডছ, ইয়াত স্পষ্ট উল্লেখ কৰা আছে যে 10% লছ কৰাৰ পিছতহে 450 সিহঁতে বিকিব পাৰিছে। তাৰমানে ধৰক ফ্ৰেণ্ডছ, আমি ধৰি লৈছোঁ যে বস্তুটো আমি 100 টকা কিনিছিলোঁ, ঠিক আছে? 100 টকাৰ 90% ইজ ইকুৱেল টু আপোনাৰ 450 হয়, ঠিক আছে? 450 হয়, 90% আপুনি 100 দিয়ক, তাৰপিছত 1010 কাটি দিয়ক, আৰু 9 5 × 45 হয়, ঠিক আছে? আৰু এই জিৰ'টো ইয়াত দি দিয়ক, ঠিক আছে? তো আপোনাৰ 100ৰ ভেলু হৈ যাব আপোনাৰ, ইয়াত হ'ল আপোনাৰ 10, ইয়াত হ'ল 50, ইনটু কৰিলে 500, ঠিক আছে? 500 আপোনাৰ 100ৰ ভেলু হৈ গ'ল। তো আপোনাৰ এনচাৰটো হ'ল 500 টকা আপোনাৰ কিনা দাম আছিলে। নেক্সট কুৱেশ্যন হৈছে, শুদ্ধ সোণৰ পৰিমাপ কিমান? শুদ্ধ সোণৰ পৰিমাপ হৈছে 24 কেৰেট, তাৰপিছত সৰ্বদাতা তেজৰ গ্ৰুপ কোনটো, মানে ডোনাৰ গ্ৰুপ যিটো হয়, ডোনাৰ গ্ৰুপ এইটো হ'ল অ' গ্ৰুপ হয়, এইটো অ' গ্ৰুপ, ঠিক আছে? নেক্সট হৈছে আপোনাৰ, কি প্ৰকাৰ pH ভেলুত হাইড্ৰজেনৰ পৰিমাণ অধিক হয়? এইটো হ'ল আপোনাৰ অপশ্যনৰ ওপৰত নিৰ্ভৰ কৰে, একচুৱেলি হয় যাৰ pH মান আটাইতকৈ কম হয় তাৰ ভিতৰত আপোনাৰ হাইড্ৰজেনটো বেছি থাকে, এইটো অপশ্যনৰ ওপৰত ডিপেণ্ড কৰে। ধৰি লওক 2 4 5 তেনেকুৱা যদি আপোনাৰ মান দিয়া থাকে, তেন্তে 2 মান দিয়াটোহে আপোনাৰ উত্তৰ হ'ব, কিয়নো যাৰ pH মান আটাইতকৈ কম হয় এইটোৱে হ'ল আপোনাৰ হাইড্ৰজেন সংখ্যা বেছি, ঠিক আছে? নেক্সট হৈছে, ফেৰিক অক্সাইডৰ ফৰ্মুলা কি? এইটো হ'ল Fe2O3, Fe2O3, ঠিক আছে? নেক্সট আহক আপোনাৰ 23, হাড়ৰ লগত যোৰা লগাই কি তত্ত্ব? এইটো আমি হাৰ্ডি বুলি কওঁ, বোনছ, বোনছৰ লগত যে যোৰা লাগে, এইটো কি তত্ত্বৰ এইটো অৱদান? এইটো হ'ল লিগমেণ্ট, ঠিক আছে? উত্তৰটো হ'ব লিগমেণ্ট। নেক্সট আহক, ডাইনামাইটৰ সন্ধান কোনে কৰিছিল? এইটো হ'ল আলফ্ৰেড নোবেল। নেক্সট, সৰস্বতী পুৰস্কাৰ কাক দিয়া হয়? শীতাংশু, ঠিক আছে? নেক্সট হৈছে আপোনাৰ, ফুল ফৰ্ম অফ নীতি আয়োগ, নীতি আয়োগৰ নীতি শব্দটোৰ ফুল ফৰ্ম কি? এইটো হ'ল নেশ্যনেল ইনষ্টিটিউট ফৰ ট্ৰেন্সফৰ্মিং ইণ্ডিয়া। নেক্সট, ইভাংকা ট্ৰাম্প ভাৰতৰ ক'ত আহিছিল? তেওঁ হায়দৰাবাদত আহিছিল, ঠিক আছে? নেক্সট হৈছে, কালিদাস পুৰস্কাৰ কাক দিয়া হয় 2017ৰ? এইটো হ'ল ৰাম গোপাল বাজাজ। নেক্সট, খুল্লম খুল্লা অট'বায়'গ্ৰাফি কাৰ আত্মজীৱনী লিখা হয়, ঠিক আছে? এইটো হ'ল ঋষি কাপুৰৰ। নেক্সট হৈছে আপোনাৰ, এটা গণিত 13.69ৰ বৰ্গমূল কিমান হয়? তো 13.69ৰ বৰ্গমূল 37 হয়, এইটো 37ৰ, তাৰপিছত ইয়াত দুঘৰ পিছত আছে আপোনাৰ পইণ্টটো, আপুনি বৰ্গমূল উলিওৱাৰ পিছত আপুনি এঘৰ পিছতহে পইণ্টটো দিব লাগিব, ঠিক আছে? 3.7 আপোনাৰ উত্তৰটো হ'ব। নেক্সট, ফিফা বেষ্ট প্লেয়াৰ এৱাৰ্ড 2017 কোনে পাইছিল? এইটো হ'ল ক্ৰিষ্টিয়ানো ৰোনাল্ডো, ঠিক আছে? ক্ৰিষ্টিয়ানো ৰোনাল্ডোক 2017ত দিয়া হৈছিল বেষ্ট প্লেয়াৰ। নেক্সট আহক, কনষ্ট্ৰাকশ্যন দ্বাৰা তলত উল্লেখ কৰা কোনটো
শব্দ আমি তৈয়াৰ কৰিব পাৰি, ঠিক আছে? এইটো হ'ল ৰিজনিং ফ্ৰেণ্ডছ, এইটো আপোনাৰ অপশ্যনৰ ওপৰত নিৰ্ভৰ কৰে। এইটো ধৰি লওক কনষ্ট্ৰাকশ্যন আছে, ইয়াত ট্ৰাষ্ট শব্দটো উত্তৰ হৈছিল, এইকাৰণে ট্ৰাষ্ট আমি লিখি থৈছোঁ। ট্ৰাষ্ট এই কনষ্ট্ৰাকশ্যন যিটো শব্দ আছে, ইয়াৰ পৰা আমি ট্ৰাষ্ট লিখিব পাৰি। আৰু বাকী তিনিটা অপশ্যন ভুল থাকিব, ধৰক আমি কমিউনিকেশ্যন, ভুল এটা অপশ্যনৰ ভিতৰত কমিউনিকেশ্যন আছে, কমিউনিকেশ্যনটো আমি এইটো কনষ্ট্ৰাকশ্যন শব্দৰে আমি বনাব নোৱাৰি, কিন্তু কমিউনিকেশ্যন লিখোঁতে আপোনাৰ এম আহিব, ঠিক আছে? কিন্তু এই কনষ্ট্ৰাকশ্যনত এম নাই, গতিকে আমি এই কমিউনিকেশ্যন শব্দটো লিখিব নোৱাৰোঁ। যিটো আমি পাৰোঁ এইটো আমাৰ উত্তৰ হ'ব, ট্ৰাষ্ট শব্দটো আমি লিখিব পাৰিছোঁ, সেইকাৰণে ট্ৰাষ্ট উত্তৰ হৈছে, অপশ্যনটো তিনিটা ভুল আছেই। নেক্সট আহক, ব্ৰিক্স সন্মিলন, যিটো ব্ৰিক্স সন্মিলন যিটো 2018ত ক'ত হয়, এইটো হ'ল চাউথ আফ্ৰিকাত হৈছিল। নেক্সট, চিফ মিনিষ্টাৰ অফ কৰ্ণাটকা, ফ্ৰেণ্ডছ এইটো আপোনালোকৰ বাবে আমি এৰিছোঁ, আমাৰ কৰ্ণাটকাৰ মুখ্যমন্ত্ৰীজনৰ নাম আপুনি কমেণ্টত জনাব, ঠিক আছে? আৰু যদি মুখ্যমন্ত্ৰী আপুনি 29খন কমচে কম শিকি লৈছে, আপোনাৰ এক মাৰ্ক একদম কমপ্লিটলি চিয়'ৰ, অভাৰ চিয়'ৰ আছে, আপুনি এক মাৰ্ক পাবই পাব, ঠিক আছে? নেক্সট নেক্সট হৈছে বিশ্ব ভ্ৰষ্টাচাৰ তালিকাত ভাৰতৰ স্থান কিমান, এইটো হ'ল 81। নেক্সট হৈছে তথ্য জনাৰ অধিকাৰ, যিটো ৰাইট টু ইনফৰ্মেশ্যন এক্ট, এইটো কেতিয়া চালু কৰা হৈছিল, এইটো হ'ল 2005ত। নেক্সট হৈছে সাধাৰণ কথোপকথনত যিটো ধ্বনি তীব্ৰতা হয় এইটো কিমান, ধ্বনি তীব্ৰতা কিমান, এইটো হ'ল 30-40 ডেচিবেল হয়। নেক্সট, ফিমেল উইনাৰ অফ অষ্ট্ৰেলিয়ান অ'পেন, অষ্ট্ৰেলিয়ান অ'পেনৰ যিটো মহিলা উইনাৰ হয়, বিজেতা কোন আছিল 2018 চনৰ, এইটো হ'ল কেৰলিনা। নেক্সট আহক, গোৱা যিটো আমাৰ ষ্টেট হয়, গোৱা ষ্টেটখন কোন নদীৰ পাৰত হয়, এইটো হ'ল মাণ্ডৱী নদী। নেক্সট হৈছে মানৱ শৰীৰত আটাইতকৈ ডাঙৰ মাংসপেশীৰ নাম কি, এইটো হ'ল গ্লুটিয়াছ মেক্সিমাছ, ঠিক আছে? গ্লুটিয়াছ মেক্সিমাছ আমাৰ ডাঙৰ মাংসপেশীৰ নাম, ঠিক আছে? নেক্সট হৈছে ভিটামিন বিৰ ৰাসায়নিক নাম কি, নামটো হৈছে চায়ানু কবালামিন, ঠিক আছে? চায়ানু কবালামিন এইটো ভিটামিন বিৰ ৰাসায়নিক নাম। নেক্সট আহক, উদ্ভিদৰ পুৰুষ প্ৰজননতন্ত্ৰটিৰ নাম কি, এইটো হ'ল আমি অসমীয়াত পুংকেশৰ বুলি কয়, ঠিক আছে? ইংলিছত ষ্টামেন। নেক্সট আহক, মেণ্ডেলিফৰ তালিকাত তত্ত্ব কিমান, কেইটা এলিমেণ্ট আছিলে মেণ্ডেলিফৰ যিটো তালিকা হয়, এইটো হ'ল 63, ঠিক আছে? 63টা আছে। নেক্সট হৈছে নোটবন্দী কিমান তাৰিখে হৈছিল, এইটো হ'ল 8 নৱেম্বৰ 2016। নেক্সট, CEO অফ গুগল, গুগলৰ CEO কোন, সুন্দৰ পিচাই, ঠিক আছে? সুন্দৰ পিচাই গুগলৰ CEO হয়। গেটৱে অফ ইণ্ডিয়া, এইটো মুম্বাই হয়, আপোনালোকে জানেই চাগে। তো নেক্সট হৈছে কালিদাস এৱাৰ্ড কোনে পাইছিল, এইটো হ'ল 2018ত অঞ্জলি লিয়া মেনন, আৰু 2017 যিখন এইটো হ'ল ৰিপিট হৈ গ'ল, ৰাম গোপাল বাজাজ, ঠিক আছে? নেক্সট আহক, নেক্সট হৈছে চেয়াৰমেন অফ ছেবি, ছেবিৰ চেয়াৰমেন কোন হয়, অজয় ত্যাগী। নেক্সট, ছ'চিয়েল জাষ্টিছ ডে 20 ফেব্ৰুৱাৰীত পালন কৰা হয়। নেক্সট হৈছে আপোনাৰ হোৱাৰ ইজ PWD ষ্টেট ইউনিভাৰ্চিটি, PWD ষ্টেট ইউনিভাৰ্চিটি ক'ত হয়, এইটো হায়দৰাবাদত পৰে। নেক্সট হৈছে স্নুকাৰ চেম্পিয়নশ্বিপ 2018 উইনাৰ, এই হ'ল মাৰ্ক উইলিয়াম, ঠিক আছে ফ্ৰেণ্ডছ? তো আজি ইমানেই, আৰু নেক্সট যিটো শ্বিফ্ট হৈ আছে আমি যিমানখিনি পাৰোঁ কালেকশ্যন কৰি আপোনালোকক দিম। আৰু যদি ভিডিঅ'খন ভাল লাগিছে লাইক আৰু শ্বেয়াৰ কৰিব, কমেণ্ট কৰি জনাব। আৰু যিটো আমি কৰ্ণাটকৰ মুখ্যমন্ত্ৰীটো দিছিলোঁ, এইটো আপোনালোকে কমেণ্টত জনাব। আৰু যদি কমপ্লিট নাই, আপোনালোকে 29খন মুখ্যমন্ত্ৰীৰ নাম শিকি ল'ব, আপোনাৰ এক মাৰ্ক চিয়'ৰ পাবই, ঠিক আছে? তো আজি ইমানতে সামৰিছোঁ, আৰু নেক্সট লগ পাম অহা ভিডিঅ'ত। জয় অসম।